দেখুন কিমান কাম হৈ আছিল 20% হৈ আছিল মেবি কি ফিলা কংক্রিটৰ কাম বিলাক হৈ আছিল এটা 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 লেভেল লৈ আছিল এটা আমি দুইটা মান ও কমপ্লিট হল এটা এটা পানী ওলাইছে পানী ফটো তুমি লো সাতশো মিটার এখিনি পড়ে হব এখিনি সেইটো স্লুইচ গেটখন হাফডান হৈ আছিলে বা কেতিয়াবা আমাৰ ডিপাৰ্টমেণ্টৰ স্লুইচ গেট নাছিল এখন ইৰিগেশ্যনৰ স্লুইচ গেট আছিলে ভগৱানৰ আশীৰ্বাদত সেইখন আমি কমপ্লিট কৰিছোঁ অহা এসপ্তাহত এখন আমি টেষ্টো কৰিব দিছোঁ আমি মৈচা বিলৰ পানী বৰাকলৈকে উলিয়াব দিছোঁ টেষ্ট কৰিম যি 700 মিটাৰ মঠাউৰি অলমষ্ট হৈছে 300 মিটাৰত অলপ লাইন এক্সপ্ৰেছনৰ ইছ্যু আছে সেইখিনি অতি সোনকালে নাইকিয়া কৰিম গতিকে মই যিটো দেখিছোঁ আপোনালোকে দেখিছেই আমি য'ত আছোঁ এইটো প্ৰেজেণ্ট মঠাউৰিটো আমাৰ প্ৰায় সমানে ওখ হৈছে আৰু অলপ উঠিবই আছে গতিকে প্ৰায় 7 ফুট 8 ফুট আমি প্ৰেজেণ্ট মঠাউৰিটো কৰিছোঁ আৰু ওপৰত থাকিব 5 মিটাৰ মানে 15 ফুট 17 ফুট গতিকে কামটোতো ভালকৈ কৰিছোঁ ৰাইজৰ সহায় সহযোগিতা বিচাৰিছে ৰাইজে সহযোগো কৰিছে ভৱিষ্যতে যাতে এনেকুৱা নহয় তাৰ কাৰণে সকলোৱে চেষ্টা কৰিব এতিয়ালৈকে কিমান কাম 70%ৰ ওপৰত কাম হৈ গৈছে কোন ঠাইটো বেছিকৈ বেতুকান্দি মইতো বেতুকান্দিত আছোঁ বেতুকান্দিৰ কামটো 70% হৈছে অলপ লেণ্ড একুইশ্যনৰ সমস্যা ঠিকাদাৰৰ সমস্যা নাই ডিপাৰ্টমেণ্টৰ সমস্যা নাই পট্টা মাটি মানুহে এৰি দিবলৈ বেয়া পায় কিন্তু সেইখিনি আমি নতুন এটা টেকনিক কৰিছোঁ অতি সোনকালে কোৱালিটিটো মই ভালেই দেখিছোঁ ইয়াতে ৰোলাৰ আগতে মই মাটি লেবৰেটৰীত টেষ্ট কৰিছোঁ মানুহে কয় মানুহে কথাখিনি কিন্তু মই মোৰ ইঞ্জিনিয়াৰসকলৰ ওপৰত ভৰসা আছে তেওঁলোকে কৈছে ভালকৈ কৈছে মই তেখেতলোকৰ ওপৰত সন্তুষ্ট কিন্তু এইটো কৈছোঁ যদি মানুহে কোৱা মতে যদি তেওঁলোকে উল্টা কৈছে তেতিয়া মই তেওঁলোকৰ বিৰুদ্ধেও আছোঁ মই ঠিকাদাৰৰ বিৰুদ্ধে 100% আছোঁ আমাৰ ডিপাৰ্টমেণ্টৰ বিৰুদ্ধে আছোঁ যদি মানুহে কোৱা কথা তেওঁলোকে শুনা নাই কিন্তু টেকনিকেলি তেওঁলোক আমাতকৈ জানে টেকনিকেলি আমিতো মই টেকনিকেলি কিমান জানো টেকনিকেলিতো আমাৰ ইঞ্জিনিয়াৰ জানিব ইঞ্জিনিয়াৰে কৈছে ভাল কাম হৈছে গতিকে মই ভাল বুলি ভাবিবলৈ বাধ্য
বেয়া কাম হলেতো ব্যবস্থা আপনি স্যাটিসফাইড নেই বা আপনার দলর মানুহ স্যাটিসফাইড দলর মানুহ স্যাটিসফাইড দলর মানুহ তো সকলো স্যাটিসফাইড কেন স্যাটিসফাইড এই কাম তো কেতিয়া বাই আগতে যাব আপনা লগে না জানে এটো যে টেন্ডার হোৱা না টেন্ডার পেলুৱা কোনো পেলুৱা না সেটা মই কেনে কে কৰি কৈছিল যে 30 সেপ্টেম্বৰ ভিতৰত থাকিব কামটো বৰ কোনলে ফোনকালে কৰিলে কিন্তু তথাপি কামটো শেষ হৈছে আপনা লগে স্পেস গেছ আছে না জানে ইমান ঘূৰাই পকাই কে কষ্ট কুদে লেন একুইশন মানুহৰ মাটি এনে দিলে মই কি কৰিম গৌরব গগৈ হারি বা গৌরব গগৈ আজমল ডাঙরিয়ার ইঞ্জেকশন লোবার জিতিছে বদরুদ্দিন আজমলর ইঞ্জেকশন নহলে যাবার গৌরব গগৈ ডাঙরিয়া হারি থাকলে হয় এবার আজমল সেটাই ভয় কারণে আজমলক গালি পড়ে আছে আজমলে কৈছে এবাৰ আমি এখন ইৰিগেশ্যনৰ স্লুইচ গেট আছিলে ভগৱানৰ আশীৰ্বাদত এইখন আমি কমপ্লিট কৰিছোঁ অহা এসপ্তাহত এখন আমি টেষ্টো কৰিব দিছোঁ আমি মহিষাবিলৰ পানী ভৰাবলৈকে উলিয়াব দিছোঁ টেষ্ট কৰিম যি 700 মিটাৰ মথাউৰি অলমষ্ট হৈছে 300 মিটাৰ তলত লাইন একুইপমেণ্ট ইছ্যু আছে সেইখিনি অতি সোনকালে নাইকিয়া কৰিম গতিকে মই যিটো দেখিছোঁ আপোনালোকে দেখিছে আমি য'ত আছোঁ এইটো পুৰণা মথাউৰি প্ৰেজেণ্ট মথাউৰিটো আমাৰ প্ৰায় সমানে ওখ হৈছে আৰু অলপ উঠি হৈ আছে গতিকে প্ৰায় 7 ফুট 8 ফুট আমি প্ৰেজেণ্ট মথাউৰিটো কৰিছোঁ আৰু ওপৰত থাকিব 5 মিটাৰ মানে 15 ফুট 17 ফুট গতিকে কামটোতো ভালকৈ কৰিছোঁ ৰাইজৰ সহায় সহযোগিতা বিচাৰিছোঁ ৰাইজৰ সহযোগ কৰিছে ভৱিষ্যতে যাতে এনেকুৱা নহয় তাৰ কাৰণে সকলোৱে চেষ্টা কৰিম এতিয়ালৈকে কিমান কাম 70% ওপৰত কাম হৈছে এইটো কোন ঠাইত বেছিকৈ বেতুকান্দি মইতো বেতুকান্দিত আছোঁ বেতুকান্দিৰ কামটো 70% হৈছে অলপ লেন একুইশ্যনৰ সমস্যা ঠিকাদাৰৰ সমস্যা নাই ডিপাৰ্টমেণ্টৰ সমস্যা নাই পত্তা মাটি মানুহে এৰি দিবলৈ বেয়া পায় কিন্তু সেইখিনি আমি নতুন এটা টেকনিক কৰিছোঁ অতি সোনকালে সেইখিনি স্যাৰ কোৱালিটি অফ ৱৰ্কলৈ কি ক'ব কোৱালিটি অফ ৱৰ্কটো ভালেই হৈছে কোৱালিটিটো মই ভালেই দেখিছোঁ ইয়াত ৰোলাৰ আগতে নাছিল স্যাৰ পলি মাটি দি কাম হৈছে এনেকুৱা এটা অভিযোগ আছে মাটিটো এতিয়া আৰু আপুনি মাটি মাটি টেষ্ট কৰিছে নেকি লেবৰেটৰীত মই মাটি লেবৰেটৰীত টেষ্ট কৰিছোঁ নেকি মানুহে কয় মানুহে কথাখিনি কিন্তু মই মোৰ ইঞ্জিনিয়াৰসকলৰ ওপৰত ভৰসা আছে তেওঁলোকে কৈছে ভালকৈ কৈছে মই তেখেতলোকৰ ওপৰত সন্তুষ্ট কিন্তু এইটো কৈছোঁ যদি মানুহে কোৱা মতে যদি তেওঁলোকে উল্টা কৈছে তেতিয়া মই তেওঁলোকৰ বিৰুদ্ধেও আছোঁ মই ঠিকাদাৰৰ বিৰুদ্ধে 100% আছোঁ আমাৰ ডিপাৰ্টমেণ্টৰ বিৰুদ্ধে আছোঁ যদি মানুহে কোৱা কথা তেওঁলোকে শুনা নাই কিন্তু টেকনিকেলি তেওঁলোক আমাতকৈ জানে টেকনিকেলি আমিতো মই টেকনিকেলি কিমান জানো টেকনিকেলিটো আমাৰ ইঞ্জিনিয়াৰ জানে ইঞ্জিনিয়াৰে কৈছে ভাল কাম হৈছে গতিকে মই ভাল বুলি ভাবিবলৈ বাধ্য বেয়া কাম হ'লেতো